এই মুহূৰ্তত অসম টুডে দৰ্শকসকলক দিবলৈ লৈছে এটা ব্ৰেকিং নিউজ। তিনিচুকীয়াৰ চানমাৰিবাৰ পাছত পোৱা মৃতদেহ উদ্ধাৰ। পোৱা স্থানীয় লোকে খোজকাঢ়িবলৈ যাওঁতে বাইপাছৰ কাষৰ নলাৰ পানীত পৰি থকা অৱস্থাত এটা মৃতদেহ দেখা পাই খবৰ দিয়ে স্থানীয় গেলাপুখুৰী আৰক্ষী চকীত। আৰু জেপত উদ্ধাৰ হোৱা ড্ৰাইভিং লাইচেন্সৰ পৰা মৃতদেহটো শিৱসাগৰৰ নাজিৰাৰ বিমল কোঁৱৰ বুলি চিনাক্ত কৰিছে আৰক্ষীয়ে। আৰু আমি জনাইছোঁ তিনিচুকীয়াৰ চানমাৰি বাইপাছত পুৱাই এটা মৃতদেহ উদ্ধাৰ হয়। পুৱা স্থানীয় লোকে খোজকাঢ়িবলৈ যাওঁতে প্ৰত্যক্ষ কৰে মৃতদেহটো। আৰু মৃতদেহটোৰ পৰা কিছু নিলগত এখন বাইচাইকেল উদ্ধাৰ কৰিছে আৰক্ষীয়ে। ইতিমধ্যে আৰক্ষীয়ে মৃতদেহটো উদ্ধাৰ কৰি তিনিচুকীয়া অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰিছে আৰু সমগ্ৰ ঘটনাটো আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। আৰক্ষীৰ তদন্ত আৰু মৰণোত্তৰ পৰীক্ষাত পোহৰলৈ আহিব লোকজনক নিশা কোনোবা হত্যা কৰি পেলাই গৈছেনে এয়া এক আকস্মিক ঘটনা। তিনিচুকীয়াৰ পৰা বিবেক বৰা, ৰিপোৰ্ট অসম টুডে'।